এগৰাকী দৰ্শক আছে, মই আহিম আপোনাৰ ওচৰলৈ। এগৰাকী দৰ্শক আছে ফোন লাইনত। হয় ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ এই অনুষ্ঠানত। আৰু আপুনি অসম চৰকাৰৰ বা ৰাজ্য চৰকাৰৰ প্ৰতিনিধিসকলৰ সমস্যাক লৈ, অসম বিধানসভাত আলোচনা হোৱা বিষয়টোক লৈ আমি আলোচনা কৰি আছোঁ। আপুনি আপোনাৰ সমস্যা সন্দৰ্ভত কি ক'ব খোজে? হয়, আপুনি ক'ব পাৰে। মই ক'ব বিচাৰিছো যে এতিয়া আমাৰ ধৰি লওক যিটো মানে আমাৰ এতিয়া মূল্যবৃদ্ধি বলা ঘটি আছে, এই মূল্যবৃদ্ধি ঘটি থকাৰ কাৰণে আমাৰ প্ৰতিজন মানে মই ভাবিছো জনপ্ৰতিনিধিয়ে এইটো মানে সমস্যাটোত মানে প্ৰত্যেকৰে দায়িত্ব এটা আছে বুলি মই ভাবো। আৰু সেয়েহে তেখেতলোকে প্ৰতি মানে প্ৰতিজন মানে আমাৰ প্ৰতিনিধিয়ে জনপ্ৰতিনিধিয়ে তেখেতলোকৰ যিসকল মধ্যভোগী বা যিসকল চিণ্ডিকেট যিসকলে পৰিচালি হাজিছে তেওঁলোকৰ লিষ্ট এখন কেলে আমাৰ সংসদত মানে আমাৰ বিধানসভাত তেওঁলোকে উত্থাপন কৰিব নোৱাৰে নেকি? যিসকলক তেওঁলোকে দেখিছে তেওঁলোকে যিসকল প্ৰত্যক্ষ কৰিছে। হয়, ধন্যবাদ জনাইছো আপোনাক। মনোৰঞ্জন দাস ডাঙৰীয়া, যথেষ্ট গুৰুত্বপূৰ্ণ কথা। ৰাইজে কি বিচাৰে আপোনালোকে ইতিমধ্যে ফোন কলত গম পাইছে। মূল্যবৃদ্ধিৰ প্ৰসংগটো সমাধান হোৱাটো বিচাৰে, মূল্যবৃদ্ধিৰ ক্ষেত্ৰত এক স্থায়ী সমাধান, স্থায়ী পদক্ষেপ লোৱাটো বিচাৰে। আৰু দুটা দিন বাকী আছে, আপোনালোকে বিধানসভাৰ অধ্যক্ষক অনুৰোধ জনাই হ'লেও এই বিষয়টো সন্দৰ্ভত আলোচনা কৰাৰ কোনো সুযোগ ল'বনে? মই আপোনাৰ অলপ আগৰ পৰা কথাটো ক'ব খোজোঁ, বেয়া নাপায় যদি। হয়, যে আমাৰ মাননীয় জগনমন্ত্ৰীয়ে ক'লে যে অসমত অকল পিঁয়াজৰ দামে বাঢ়িছে। আপুনি যদি আমাৰ দৈনিক অসম কাকতখন চাই 31 মে'ৰ এই বছৰৰ, তাত লিখিছে কি, ৰাজ্যত আলু পিঁয়াজৰ দাম হঠাতে বৃদ্ধি, অসমতে উৎপাদিত আদাৰ দাম 200 টকা। যে এমাহ আগতে আছিল আপোনাৰ আদাৰ দাম ধৰক 40 টকা 60 টকা, তাৰপিছত হঠাতে এমাহ পিছত হ'লে তোমাৰ আদাৰ দাম 200 টকা। আপোনাৰ দুটা, ইয়াতে দুটা পাৰ্ট এটা আছে। আমাৰ ধৰক মাছ আৰু কণীটো আমি ইম্পৰ্ট কৰা বুলি ইম্পৰ্ট কৰিছোঁ, কিন্তু আপোনাৰ যিটো শাক পাচলিৰ কথা আছে, এইটো ধৰক বৰপেটা ৰোড হওক, সৰবৰ হওক, আমাৰ খাৰুপেটীয়া হওক, এনেকৈ কিছুমান এৰিয়া আছে অসমত, খেতিয়ক ভাইসকলে যথেষ্ট কষ্ট কৰি যথেষ্ট উৎপাদন কৰে। এতিয়া এইটো কথা যদি চাই যে বৰপেটা ৰোডতকৈ 3-4 গুণ বেছি দামত গুৱাহাটী শাক পাচলি প্ৰকৃত অৰ্থাৎ কৃষকে দাম পোৱাত কাৰো আপত্তি নাই? প্ৰকৃত কৃষকে দাম পাওক, বৰপেটাৰ কৃষকে পাওক, খাৰুপতিয়াৰ কৃষকে পাওক, দলগাঁৱৰ কৃষকে পাওক, সেইটো কথাত কোনেও আপত্তি কৰা নাই। কিন্তু মধ্যভোগীৰ যিটো ব্যৱস্থাপনা, মই আপোনাৰ ওচৰলৈ আহিছোঁ, মধ্যভোগীৰ যিটো ব্যৱস্থা প্ৰৱৰ্তন হৈছে, আজি আবুতাহেৰী বেপাৰী ডাঙৰীয়া যি বক্তব্য দাঙি ধৰিছে তাত স্পষ্ট হৈ পৰিছে যে সঁচাকৈয়ে গুণ্ডাকৰ সংগ্ৰহ কৰা হয় টোলগেটত 20 টকাৰ ঠাইত 600-800 টকা তেখেতে উল্লেখ কৰিছে পত্ৰখনত। গতিকে দাম বৃদ্ধি হ'বই, যি আমাৰ যিগৰাকী যোগানমন্ত্ৰী, সেই যোগানমন্ত্ৰীৰ ভাষ্যটো প্ৰকাশ পাইছে, চিণ্ডিকেট চলি আছে, কিন্তু তাৰপিছতো চৰকাৰ ব্যৱস্থা ল'ব পৰা নাই, তাৰ মানে কি বুজায়, এইটোৱে কি সূচাইছে? চৰকাৰখনৰ প্ৰকৃতাৰ্থত মূল্যবৃদ্ধিৰ ক্ষেত্ৰত, কমোৱাৰ ক্ষেত্ৰত, ৰাইজক সকাহ দিয়াৰ ক্ষেত্ৰত কোনো সদিচ্ছা নাই নেকি? এতিয়া আপুনি যিধৰণেৰে লাষ্ট, অকল মই 2-3 দিন বা 2-3 মাহৰ কথা নকওঁ, যোৱা 8-10 বছৰত বা যোৱা 2 দশকমানৰ যদি চৰকাৰৰ আপুনি সকলো কাম অতি নিৰ্মোহভাৱে পৰ্যালোচনা কৰে, তাত কিন্তু ওলাই পৰিছে 90 দশকৰ আৰম্ভণিৰ পৰা যিটো চিণ্ডিকেট বা মধ্যভোগী চক্ৰ বেআইনীভাৱে তেওঁলোকে সকলোতে বলপূৰ্বকভাৱে দখল কৰি যি ধৰণৰ কাম চলাইছে, তাত এটা কথা স্পষ্ট হৈ পৰে, চৰকাৰে সময়ে সময়ে, বিভিন্ন দলৰ চৰকাৰে সময়ে সময়ে নানান ডাঙৰ ডাঙৰ কথাৰ ফুলজাৰি মাৰিলেও ইয়াত কিন্তু আচলতে কোনো আমি আন্তৰিকতা ইয়াত দেখা পোৱা নাই। আমি দেখা পাইছোঁ তেওঁলোকৰ ন্যস্ত স্বাৰ্থক ঢাকিবলৈ সময়ে সময়ে, আজি 2 মাহমানৰ আগতে 2-3 জনক এৰেষ্ট কৰিলে, তাৰপিছত তেওঁলোক বেইলত ওলাল, এতিয়া আকৌ ধৰি লওক আকৌ চিণ্ডিকেট চক্ৰ চলি আছে। আৰু এই চলি থকাৰ কথাটো আজি অকল বিৰোধী পক্ষৰ এখেতসকলে কোৱা নাই, ইয়াত আজি তেওঁলোকৰ চৰকাৰী পক্ষৰ এজন ধৰি লওক বিধায়কে গুৰুত্বপূৰ্ণভাৱে টিভিৰ কেমেৰাৰ আগত কৈছে। তেখেতে যেতিয়া কৈছে, সকলো বিৰোধী পক্ষৰ বিধায়কে কৈছে, আৰু আজি যে আপুনি হয়তো আজি কাকতত পঢ়িছে যে এখেতসকলৰ দৰমহা বৃদ্ধিৰ যিটো কথা আহিছে, দৰমহা তেখেতৰ কথাত যিহেতু কেতিয়াবা অলপ সলাই দিয়ে, মই বেলেগ এটা কথা কৈছো, আপোনালোকৰ এটা ডিমাণ্ড আছে বা ডিমাণ্ড হয়তো সোনকালে এইটো ফুলফিলো হ'ব যে 6খনকৈ আপোনালোকক পেপাৰ বা আলোচনী দিব লাগে। সেই 6খনকৈ পেপাৰৰ যদি মই ধৰি ললো 2খনক আপোনালোকে বিশ্বাস নকৰে, 3খনক নকৰে, বাকী 3খনক বিশ্বাস কৰিলেও কিন্তু অসমৰ প্ৰতিখন পেপাৰ আলোচনীত আজি এটা কথা স্পষ্ট ৰূপত প্ৰতিফলিত হৈছে যে বস্তুৰ দামে মানুহক মাধমৰা সুধাইছে। আৰু অথনিও মই কৈছোঁ, যি ধৰণে বস্তুৰ দাম বাঢ়িলে মানুহে আচলতে ৰাইজ কেতিয়াও ইমান মাধমাৰ তেওঁলোকৰ ওপৰত নপৰিলেহেঁতেন, কিন্তু যিটো অসাধু চক্ৰ ইয়াত সোমাইছে, যিটো চিণ্ডিকেটেই কওক বা যি নাম দিয়ে নামাতক, তেওঁলোক সোমোৱাৰ কাৰণে বস্তু এটাৰ দাম 10 টকা আছিল 12-13 টকা এবছৰ দুবছৰত হৈছে, সেইটো এটা গ্ৰহণযোগ্য কথা, অৰ্থনীতিৰ নীতিৰ পিনৰ পৰা এইটো গ্ৰহণযোগ্য কথা, যেতিয়া মই কৈছোঁ অৰ্থনৈতিক বিকাশ হয়, কিন্তু ইয়াত সেই কথাটো হোৱা নাই। ইয়াত হৈছে আপোনাৰ 10 টকা আছিল, 10 টকাৰ পৰা গৈ 30 টকা 40 টকা 50 টকা, ইয়াত এই কথাটোৱে স্পষ্টভাৱে উদঙাই দিয়ে যে কিবা এটা চক্ৰ আপুনি যি নাম
দিয়ে মাতক সেই চক্রটো আছে আর এই চক্রটোয়ে যেতিয়াই বস্তুর দাম বাহে তেওঁলোক বেছি লাভান্বিত হয় তেওঁলোক যদি 100% লাভান্বিত হয় কৃষকজন বা মধ্যভোগীজন বা মধ্যভোগী আসলে তেওঁলোকর মাজরে বলে এজন কব পারি কৃষকজনে হয়তো 1-2% লাভান্বিত হয় আর সেই কারণে আমি কৃষকর সময় সময় আত্মহত্যার বতরা পাও আর এই ক্ষেত্রে আপনি চাব আক উজনি নামনিরও একটা প্রভেদ আছে মই যোরহাটত দেখিছো যোরহাটর আপনি যদি একটা আপেক্ষিকভাবে পর্যালোচনা করে যোরহাট শিবসাগর কৃষকে কিন্তু আমার বরপেটা বা অন্যান্য নামনি অসমৰ জায়গাটি কিন্তু অলমান বেছি দাম পাইছে তাত হয়তো কৃষকর মূল্যটো ইমান কমি যোৱা নাছিল গতিকে এই বহুবোৰ কথা আছে গতিকে যি ঠাইত হয়তো সিন্ডিকেট চক্র দৌরাত্ম বেছি সেই ঠাইত দেখিব কৃষক বেছিকে ক্ষতিগ্রস্ত হৈছে আর কৃষক ক্ষতিগ্রস্ত হৈছে আর গোটেই সাধারণ রাইজ যোনে ধৰি লওক বজাৰখনলৈ আগবাঢ়ি যায় মোনাটো লৈ সেইসকল সম্পূৰ্ণৰূপে এই মানে তেওঁলোকক মাধমাৰ সোধায় তেওঁলোকৰ এনেকুৱা এটা অৱস্থা ধৰি লওক দৰমহা পোৱাই হওক বা দৰমহা নোপোৱা চাকৰিয়ালেই হওক তেওঁলোকৰ মাহটো নোজোৰা হৈছে ঠিকে মই ময়ূৰ ডাঙৰীয়া ধন্যবাদ জনাইছো মই আপোনাৰ ওচৰলৈ আহিম লগতে ৰফিকুল ইছলাম আৰু মনোৰঞ্জন দাস ডাঙৰী আপোনালোকৰ ওচৰলৈ আহিম কিন্তু এইখিনি মুহূৰ্তত আমি ল'ব লাগিব সৰু এটা বাণিজ্যিক বিৰতি বিৰতিৰ পিছত আমি এই অনুষ্ঠানত প্ৰকৃতাৰ্থত মাধমাৰ কিদৰে সোধোৱা হৈছে মূল্যবৃদ্ধিৰ আঁৰত কোন আছে আপুনিও এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব ফোন যোগে আমাৰ ফোন লাইন খোলা আছে আৰু আপুনি এই অনুষ্ঠানত অংশগ্ৰহণ কৰি আপোনাৰ সমস্যা সম্পৰ্কে আমাক জনাব পাৰিব আমাৰ লগত দুগৰাকীকৈ জনপ্ৰতিনিধি আছে আপোনালোকৰ সমস্যা বিধানসভাৰ মজিয়াত তেওঁলোকে উত্থাপন কৰিব লৈছো এটা সৰু বাণিজ্যিক বিৰতি